হেল্ল মোৰ বৰ বৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছে। আজি এই ভিডিঅ'ত বিএ ফাৰ্ষ্ট ছেমিষ্টাৰ ছ'চিয়লজি বেজৰ সমাজতত্ত্ব পৰিচয় এই কিতাপখনৰ প্ৰথম অধ্যায় সমাজতত্ত্ব অধ্যয়নৰ এক বিষয় আৰু পৰিৱেশা এই পাঠটোৰ কিছু চমুৰ প্ৰশ্নৰ লগতে দীঘল প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকলে ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' সকলোতকৈ প্ৰথমতে পোৱা। প্ৰশ্নসমূহৰ উত্তৰ মই পঢ়ি দিলোঁ, কাৰণ প্ৰশ্নসমূহৰ উত্তৰ পঢ়ি দিলে ভিডিঅ'টো বহুতো দীঘল হৈ যাব, সেইবাবে মই পঢ়ি দিলোঁ, মই দেখুৱাই যাম, তোমালোকে চাই গৈ থাকিবা। আশা কৰোঁ সকলোৱে উপকৃত হ'বা। প্ৰথম অধ্যায় সমাজতত্ত্ব অধ্যয়নৰ এক বিষয় আৰু পৰিপ্ৰেক্ষা। এক নম্বৰ, সমাজতত্ত্বৰ অৰ্থ প্ৰকাশ কৰা।